উপরে সঙ্গতা এ বহি সে জগনা এ বহি সে জগনা থংকরে মেলিছে গুহা হরি গোবিন্দ যা এতিয়া খাউটকে কাপোৰযোৰ লগাই আগে যা এ মনে যাওঁ দিয়ক যা আকৌ নাম ধৰিম নহয় এইবিলাক কথা আগতে কব লাগে অ চাচোন তোৰ বিএছএফটো বৰ্ডাৰ থাকে ছোৱালীকেইজনীক অকলে থৈ আহ নাম প্ৰসংগখন কৰিবলৈ মন নাযায় নে আই নাম প্ৰসংগ কৰিবলৈ মন যায় কিন্তু সিহঁতক ইমান জঞ্জালৰ মাজত এৰি থৈ আহ এতিয়া গলে বাৰু সিহঁতে এৰি দিবনে আহিবলৈ আকৌ প্ৰভুৱে কৃপা কৰিব যা নহলে এ মানে বৰ খেলি মেলি কিছুমান কৰে অ যা আছো যা ৰৈ থাকিব কিন্তু মোলে দেৰি হলে ৰম যা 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 আই আবুলে আও হৰি আও ৰা ওথা পিয়ক কিয় তিছা মাছটো জুগা কৈ দিয়ক চা দিম ৰবা দিম স্যার ইম্পর্টেন্ট কথা এটা আছে অকমান পিছত আহিব নেকি স্যার আমি ইন্টারভিউ কথা এটা পাতিয়ে আছো পাঠক পাঠক স্যার ভাদ মাহ বুলি থানাতে নাম এখার ধরু নেকি কথাটো কিন্তু আপনি বেয়া ভাবা নাই পাইলে ধরক মই ইহঁতক সাধাৰ মেখেলা পিন্ধিবলৈ কৈছোঁ মই কত পাম স্যার কি সাধাৰ মেখেলা সবকে পিন্ধি আহিবলৈ দিলে যে স্যার কি কৰে এৰেঞ্জ কৰো কৰক ও ওসা বা ওসা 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 মুকু সাদর মেখেলা যে যোগা কই দিয়ক সা তো সাদর মেখেলা পিনি হে নামত বহিবি নেকি নাম গাম জেন গোসে গোসে পাটি দিছে এটু কি ও নাম তো ইচ্ছা কই দিছো মুখটো এটু ধুতি গামসা লয়ান গে যা বুলে ও শহরতে আসিলা কিয় দেখা নিদিলা প্রাণর বান্ধয়র গথা কি জগৰ লগালো আম এখন কি পিন্ধিছে গামছা আরে ভানুমহিয়া নামত কিবা গামোচা পিন্ধে নেকি অ আমি বড় মানুহ গামছাই পিন্ধু এই নহব নহব খোলক খোলক ধুতি পিন্ধিব লাগিব খোলক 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 তই মোৰ ইনষ্ট্ৰাক্টৰ নেকি যা যা মোক শিকাবা আহে লেডিজ এণ্ড জেণ্টলমেন এই অসমীয়াতে কচোন হঠাৎ ধুমকেতুৰ দৰে অহা এভাগ খবৰ যে মোৰ আইতাক এই পৃথিৱীৰ পৰা লৈ গ'ল অ মই আজিৰ পৰা কাক আইতা বুলি মাতিম পিহ কিয় পিহ কিয় হেই বাবা মই আজি এই সেৱাভাগৰ বাবে সামাজিক নিয়ম নীতি মানি মই হয়তো দূৰে দূৰে পৰিচালনা কৰিব লাগিব মই এটা শোক সন্তপ্ত পৰিয়ালৰ দৰেই এতিয়া ব্ৰতে আছো বা আপোনালোকে খবৰ ল'লে চাগে খাবলৈ পাম চলুঠাটোত উঠা গ'ল তেনেহ'লে ব্ৰতত নাথাকিলেও হ'ব নিজৰ চোৱা খাটিবলগীয়াকে নিজৰ নহয় চাগে নহলেনো চতুৰ্থাৰ পিছতহে খবৰ দিয়ে নে কৰোণা কাল চলি আছে যে মা খবৰৰ কমিউনিকেশ্যন বিলাক অলপ দেৰি হয় টেষ্ট কৰাই কৰাইহে আহে চাগে এই খবৰ আৰু কিয় টেষ্ট কৰব মুঠৰে মই নবহো পাঠত তই বহিবি আৰু যদি অসুবিধা পাইছ ক নাম সামৰণি পাতি দিওঁ মুঠতে মই ডাইৰেকশ্যন দিম তই পঢ়িবি হ'ব দে মই পঢ়িম অঁ এইখিনিতে আছিলা পঢ়া লেটি পেটি নকৰিবি মোৰ লগত আগবাঢ় আও হৰি আও ৰা কৃষ্ণ প্ৰভু বসু তার পুঁথি ভাগত বহ ওকে ওকে নহ ভাদ মাহর নাম লবি ইংলিশ বাদ দে বহ এ হব দে হে মোহন মোহন তই বলে তই সে হলা তই বলে পজিশন বিলাক ঠিককে লহাচুন তরা মাই মাইকী মানুহ এনেকে বহে এ আমি বহিব না জানো নেকি কিবা বেছি কয় অ দে হব হব দে অ পাঁচ মিনিটত পজিশন লহন মই আহি আছো দে রেডি হ অকমান সবে ধ্যান কৰি ল জয় বৰাই বাথৌ কৃষ্ণ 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 জিনিস ফাঁসলে পেট্ট
প্ৰসাদ কোমলিছেনে? অবসুদা, এই চতুৰ্বিংশতিতম অৱতাৰৰ পৰা আৰম্ভ কৰক। তেওঁ প্ৰথম কীৰ্তনে কোন হয়? আৰম্ভ হলেই নেকি বাৰু? খুৰমনত আছে নহয়, মই পুথি পঢ়া শুনিছো আগতে। কৃষ্ণ, মোৰ বেয়াও লাগিছে, উপায় নাই, দে শুনি যাবি দেই। প্ৰথমে হে প্ৰণাম ব্ৰহ্মা ৰূপী সনাতন, সহৰ বহ অৱতাৰ কি কৈছে, কাহাৰণ নাৰায়ণ। কি গাইছে এইখন? তাই সুৰটো ভুল হৈছে তোৰ। তাই মোৰ সুৰটোহে বৰ, শব্দখিনিতো মই ঠিকে কৈছো না, অন্তৰৰ ভক্তিটোহে ঠিককে থাকিব লাগে। এনেকে পুথি পঢ়ে নেকি? সুৰত পঢ়। এই প্ৰথমে প্ৰণামো ব্ৰহ্ম এ ৰূপী সনাতন কৃষ্ণ কৃষ্ণ। শুনবি দেই, তজুনাভি কমলত ব্ৰহ্মা ভৈলা জাত। এই তই মূৰটো গাইছ এয়া? কি বিয়া শব্দ কৈছা? এই নপৰৈ যা। নপৰো ছাৰ মই পুথি চুটি। কিয়? কেকে বেয়াকে কৈছি মই? কি বেয়াকে কৈছো মই? চাওকচোন ছাৰ, সি পুথিভাগ পঢ়িছে সিহঁতৰ সুৰত, কেনেকে হব বাৰু? মই কৈছো যে মই থাকোঁতে শিকি লচোন, ধুনীয়াকে পঢ়িলে বড়ো সমাজত তোৰোতো আদৰ বাঢ়িব। নিশিকো মই তোৰ পৰা। এইয়া চাপ, এনেকে হলে সাত ভনীৰ কেনেকে মিল হব বা কওক? হব যাওক, বেলেগৰ হতুৱাই পঢ়াওক। হব, আপুনি নহলে একাধ্যায় ধৰি দিয়ে নেকি? কৃষ্ণ দিছে, ভালো লাগিছে। আমাৰ লেটি পেটি নকৰিব দে, বহক। ৰ'ব ছাৰ, চাই এইটো লৈ ল। কৃষ্ণ বুঢ়াই বাথৌ দাইদ ঘুম নালৈ দে চৰ দে, শুনি যাবি দেই। প্ৰথমে হে প্ৰণাম ব্ৰহ্মা ৰূপী সনাতন, সহৰ্ব অবতাৰ কাহাৰণ নাৰায়ণ। তজুনাভি কমলত ব্ৰহ্মা ভৈলা জাত, যোগে যোগে অৱতাৰ ধৰা অসংখ্যাত, মৎস্য ৰূপে হে অৱতাৰ ভৈলা প্ৰথমত, উদ্ধাৰিলা হে চাৰি বেদ প্ৰহলয় জলত, সত্যব্ৰত হে ৰাজাক দেহে খাইলা নিজ মায়া, নধৰিলা হে সমুদ্ৰে তোমাৰ মৎস্যকায়া, কূৰ্ম অৱতাৰ ভৈলা ক্ষীৰ দধি তীৰে, লক্ষ প্ৰহৰৰ পন্থ জুহুৰিলা চৰিৰে, কৰিলে কৰিষ্ঠতি সুহুৰা সুৰ নাগে, ধৰিহিলা হে মন্দগিৰি প্ৰভু পৃষ্ঠ ভাগে।
হবি বলদ গোল ইটা পরা জলপান দই সিরা তামুল পান দিছে মুখরে বাতি।